চৰকাৰৰ নিয়মে নিৰ্বাচনৰ আগত আহিব প্ৰতিশ্ৰুতি দিব ক'ব যে এনেকৈ আমি দলং বনাই দিম তেতিয়া ৰাইজেতো দিবই ভোট তাৰপিছত চৰকাৰে পাহৰি যায় কাৰণ এইখিনি এৰিয়াৰ ৰাইজৰ কিমান সমস্যা হৈ আছে চৰকাৰে একদম নুবুজে কাৰণ এইখিনি এৰিয়াৰ ছাত্ৰ ছাত্ৰী আমাৰ মোটামুটিটোৰ খাৰদাং হওক বেলপাৰা হওক পশ্চিমদায় হওক গোটেই এৰিয়াৰ ছাত্ৰ ছাত্ৰী সিফালে যায় নিয়মাৱলী দিয়া আছে যে পাৰ হোৱাৰ লগে লগে এজন মানুহৰ প্ৰতি পাঁচ টকাকৈ দিব লাগে আৰু বাইক যদি পাৰ কৰে বিছ টকা পঁচিছ টকা হৈ আছে কাৰণ এবাৰ পাৰ হোৱা যদি পঁচিছ টকা দিব লগা হয় কোন চাই বিনামূলীয়া হৈ আছে কাৰণ ষ্টুডেণ্টো দিব লাগে মই এতিয়া উপস্থিত আছোঁ এখন বাঁহৰ বাঁহেৰে সজা দলঙৰ ওপৰত কৃষ্ণাইনৰ ওপৰত আছে এইখন দলং আৰু এই দলংখন ৰাইজে গাঁঠিৰ ধন ভাঙি নিজৰ গাঁঠিৰ ধন ভাঙি এই দলংখন সাজি উলিয়াইছে বাৰম্বাৰ চৰকাৰক অনুনয় বিনিময় কৰি এখন দলং লাভ নকৰা জনসাধাৰণে যাতায়ত কৰিবৰ কাৰণে এনেধৰণে সাজি লৈছে এখন বাঁহৰ দলং জেঠমহীয়া নৈ পাহাৰত বৰষুণ হ'লে হুৰা হুৰে নামি আহে পানী আৰু এই পানীক এই খৰশ্ৰতা যি নৈ আৰু এই খৰশ্ৰোতা নৈত ভয়ংকৰভাৱে বিপদসংকুলভাৱে যাতায়ত কৰিবলগা হৈছে বৃহত্তৰ অঞ্চলৰ ৰাইজে আৰু জিৰা তৰেংথপ অঞ্চলত থকা এই বিশেষ বাহৰ দলংখন মোৰ সহযোগে দেখাইছে কেনেদৰে চাওক বাইক এখন এনেধৰণে আনিব লগা হৈছে বৃহত্তৰ যি অঞ্চল আছে বৃহত্তৰ অঞ্চলৰ ৰাইজৰ যাতায়াতৰ মূল ভৰসাই হৈছে আচলতে এইখন বাঁহৰ দলং এই বাঁহৰ দলংখনেৰে এনেধৰণে বছৰ বছৰ ধৰি প্ৰায় সত্তৰ আশীটা বছৰ ধৰি এনেধৰণে যাতায়াত কৰি আছে বাৰম্বাৰ আচলতে অনুনয় বিনিময় কৰিও এখন দলং লাভ কৰিব নাপাল দলং লাভ নকৰিলে এই অঞ্চলবাসীয়ে যাৰ ফলত তেনেধৰণে সমস্যাৰ সন্মুখীন হৈছে কেইবাবাৰো দুৰ্ঘটনাৰ সন্মুখীন হ'বছে ইয়াতে কেইবাজনো লোকৰ প্ৰাণহানি হৈছে কিন্তু চৰকাৰৰ কাণত যেন সেইবোৰ কথা নপৰে কাৰণ চৰকাৰ আহে চৰকাৰ যায় নিৰ্বাচন আহে নিৰ্বাচন যায় মন্ত্ৰী সলনি হয় বিভাগীয় কৰ্তৃপক্ষসমূহ ইফাল সিফাল হয় কিন্তু এই ৰাইজৰ যি সমস্যা এই সমস্যা কিন্তু সমস্যা হৈয়ে ৰয় আৰু যমৰ যাতনা ভোগ কৰি এক প্ৰকাৰ বিপদসংকুলভাৱে জীৱনটো জীৱনত জীৱনটো আচলতে হাতৰ মুঠিত লৈ এই বাৰিষা সময়ত ভৰা নৈৰ ওপৰেৰে বাঁহৰ দলঙেৰে এনেধৰণে যাতায়াত কৰিব লগা হৈছে সঁচাকৈ এই সময়ত পৰিৱৰ্তনৰ কথা কোৱা চৰকাৰখনৰ দিনত এই দৃশ্য যে এতিয়া দেখিবলৈ পোৱা গৈছে সেইটোৱে কিন্তু আচৰিত কৰিব সকলোকে কাৰণ এই দৃশ্য হৈছে অসম মেঘালয় সীমান্তৱৰ্তী এটা অঞ্চল কাৰণ অসম সীমান্ত অসম মেঘালয় সীমান্তৱৰ্তী অঞ্চলৰ কাৰণে আচলতে এই অঞ্চলত চৰকাৰে চকু নিদিয়ে নেকি এই প্ৰশ্নও কিন্তু এতিয়া ৰাইজে উত্থাপন কৰিবলৈ উত্থাপন কৰিবলৈ লৈছে কাৰণ নিৰ্বাচনৰ পূৰ্বে জনপ্ৰতিনিধিসমূহ এই অঞ্চললৈ আহে প্ৰতিশ্ৰুতি প্ৰদান কৰে আৰু ভোট বেংকৰ নামত অকল এই দলংখন দিম বুলি কৈয়ে ভোট ভিক্ষা কৰে বা সেই ভোট লাভ কৰে জনপ্ৰতিনিধিসকলে কিন্তু ইলেকশ্যন যায় নিৰ্বাচন যায় তাৰ পিছত কিন্তু দলং এই বাঁহৰ দলং বাঁহৰ দলঙে হৈ থাকে দুদিন পিছতে আচলতে বাঢ়নি পানী এই দলংখন উটুৱাই নিব তেতিয়া এখন টুলুঙা নাৱেৰে যাতায়ত কৰিব লাগিব বৃহত্তৰ অঞ্চলৰ ৰাইজে সেয়া যান বাহনেই হওক সেয়া খোজকাঢ়িয়েই হওক যিনেকৈ যোনে নাহক কিয় এখন নাৱেৰে পাৰ হ'ব লাগিব আৰু এতিয়া এনেধৰণে বাঁহৰ এখন দলঙেৰে পাৰ হৈ আছে এইসকল জনতাই আৰু বাৰম্বাৰ পৰিৱৰ্তনৰ কথা কোৱা এই চৰকাৰখনৰ দিনত এই যি দৃশ্য আচলতে দেখি পেলাই চকু কপালত উঠিব হয়তো আপোনাৰো আৰু এক দৃশ্য মোৰ সহযোগী আপোনালোকক এই দৃশ্য দেখিছে তাৰ সমান্তৰভাৱে এক মই দৃশ্য দেখুৱাম এই যিখন এখন ছাইনবোৰ্ড ইয়াতে যদি আপোনালোকে প্ৰত্যক্ষ কৰি এখন ছাইনবোৰ্ড দেখিবলৈ পাব এই ছাইনবোৰ্ডখন আপোনালোকে চাওক আচলতে এইখন দলং পাৰ হ'ব লাগিলে খোজ কাঢ়ি যদি পাৰ হয় তেতিয়াহ'লে প্ৰতিজন ব্যক্তিয়ে পাঁচ টকাকৈ ভাড়া দিব লাগিব বাইক যদি এইখন দলঙেৰে পাৰ কৰাই তেতিয়াহ'লে বিছ টকা দিব লাগিব এনেকুৱা ধৰণৰ জৰিমনা এনেকুৱা ধৰণৰ যি ইয়াতে যি ভাড়া ভাড়াসমূহ লিখি দিয়া হৈছে আৰু কোনোবাই যদি ভাড়া নিদিয়াকৈ ইফালেদি গুচি যায় তেতিয়াহ'লে পাঁচশ টকা পৰ্যন্ত জৰিমনা বিহিব লাগিব অৰ্থাৎ এতিয়াৰ যুগতো চাওক এখন বাঁহৰ দলং বাঁহৰ দলংখনেৰে পাৰ হওঁতে লাগে কৰ আৰু আচলতে ৰাইজে যিহেতু নিজৰ গাঁঠিৰ দন ভাঙি এই দলংখন নিৰ্মাণ কৰিছে সেইটো কাৰণে এই ব্যৱস্থাটো তেখেতসকলে কৰিছে স্থানীয় লোকসকল আছে তেখেতসকলৰ পৰা জানিব বিচাৰিম যথেষ্ট এটা সমস্যা নিৰ্বাচনৰ আগতে আচলতে জনপ্ৰতিনিধিয়ে সাৰ পাই দলংখন নিৰ্মাণ কৰি দিম বুলি কয় নিৰ্বাচন যায় দলং দলং হৈ আছে সেইটো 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 চৰকাৰৰ নিয়মে নিৰ্বাচনৰ আগত আহিব প্ৰতিশ্ৰুতি দিব ক'ব যে এনেকৈ আমি দলং বনাই দিম তেতিয়া ৰাইজেতো দিবই ভোট তাৰপিছত চৰকাৰে পাহৰি যায় কাৰণ এইখিনি এৰিয়াৰ ৰাইজৰ কিমান সমস্যা হৈ আছে চৰকাৰে একদম নুবুজে কাৰণ এইখিনি এৰিয়াৰ ছাত্ৰ ছাত্ৰী আমাৰ মোটামুটি তোৰ খাৰদাং হওক বেলপাৰা হওক পশ্চিমদায়ৰং হওক গোটেই এৰিয়াৰ ছাত্ৰ ছাত্ৰী সিফালে যায় কাৰণ দুটাকৈ হাইস্কুল ইফালে আছে জিৰাই তিৰাং হাইস্কুল এখন এখন পুথিমাৰী হাইস্কুল এখন পঞ্চায়ত অফিচ আছে কাৰণ পঞ্চায়ত অফিচত যাব লগা হ'লে ইতি পাৰ হ'ব লাগে আৰু আপোনালোকে দেখা পাইছে নিয়ম বুলি দি আছে যে পাৰ হোৱাৰ লগে লগে এজন মানুহৰ প্ৰতি পাঁচ টকাকৈ দিব লাগে আৰু বাইক যদি পাৰ কৰে বিছ টকা পঁচিছ টকা হৈ আছে কাৰণ এবাৰ পাৰ হোৱা যদি পঁচিছ টকা দিব লগা হয় কোন চাই বিনামূলীয়া হৈ আছে কাৰণ ষ্টুডেণ্টো দিব লাগে এই একেই অৱস্থা কাৰণ চৰকাৰে অনুৰোধ জনাওঁ যে আপোনালোকে অলপ চাওক এইখিনি আমাৰ যিমানখিনি ৰাইজৰ সমস্যা চাওক আপোনালোকে আমি বাৰম্বাৰ কৈ আহিছোঁ যে আমি মন্ত্ৰীক যাই স্মাৰক পত্ৰ দিছোঁ বিধেয়ক নিজে আহি গৈছে যে দলংখন ইতিমধ্যে চেংচন হ'ল কিন্তু বিধেয়কৰ কোনো কথা নাই যাদৱ যাদৱ চৰকাৰী দুনু সমাজ বিধেয়ক তেখেতে এক বছৰ আগতে আহি গৈছিল মানে ইয়াত আহি আমি স্পত লগ পাইকে সুধিছিলোঁ যে কৈছিল যে দলংখন চেংচন হৈছে কিন্তু তাৰ কথা ফফলাস্বৰূপ হৈ আছে কোনো কথাৰ দামেই নাই তেখেতৰ নিশ্চয়কৈ এগৰাকী ছাত্ৰ ছাত্ৰীয়ে এগৰাকী ছাত্ৰ বা ছাত্ৰীয়ে স্কুললৈ যাওঁতে মাহত প্ৰায় ডেৰশ টকা এই দলংখন পাৰ হওঁতে দিব লাগে এই দলংখন পাৰ হ'বৰ কাৰণে মাহত ডেৰশ টকা দিব লাগে এগৰাকী ছাত্ৰ ছাত্ৰীয়ে এয়া হৈছে পৰিৱৰ্তন আপোনাৰ ঘৰ ইয়াতে হয় মোৰ মোৰ ঘৰ ইয়াতে সেইখিনিত মই এইখিনিয়ে দেখিলোঁ যে ইমান বছৰৰ ইমান বছৰ গৈছে এতিয়ালৈকে মানে সম্পূৰ্ণ কামখিনি কৰা নাই চৰকাৰে কৈছিল আগতে তেতিয়া এটা লগৰীয়াৰ কৰাৰ নিচিনা ভট দিয়াৰ আগতেটো বনাম বনাম বুলি কয় কিন্তু আজিলৈ ক'ত দলং চলং হোৱা নাই আৰু আমাৰ ছাত্ৰ ছাত্ৰী আৰু এনে পাব্লিকৰ অহা যোৱা বহুত অসুবিধা হয় আৰু এইখিনি যদি নাওটা ভাঙি যায় কিখিনি চাংখিনি দলংখিনি ভাঙি যায় তেতিয়াতো আৰু নাও দি যাব লাগে তেতিয়াতো বহুত অসুবিধা হয় নাও দুমুং দুবুং কেতিয়াবা হৈ যায় আৰু কেতিয়াবা ছাত্ৰ ছাত্ৰীবিলাকে পানীত পৰি যায় সেনেকুৱা আমাৰ কষ্টও হৈ আছে গতিকে মই এইখিনি চৰকাৰক অনুৰোধ কৰিব খোজোঁ যে অতি সোনকালে পৰাপক্ষত এই দলংখিনি বনাই দিলে বেছি ভাল হ'ব আৰু লগতে মই এটা ক'ব খোজোঁ মানে কৃষ্ণাই আৰু মেন্দি আমাৰ ইয়াৰ পৰা সাত কিলোমিটাৰ দূৰত আছে কৃষ্ণাই আৰু এইফালে ৰিচি হিচাপ কৰি লওক সাত কিলোমিটাৰ আমি এইখিনি দলংটো মেডেলত পৰি আছে গতিকে এইখিনি আমাকখন চাব লাগে নিশ্চয়কৈ দলং পলং এখন বাঁহৰ দলং আৰু এইখনে হৈছে দলং পলং বাঁহৰ দলংখন আৰু এই বাঁহৰ বাঁহৰ দলংখন পাৰ হ'বৰ কাৰণে এগৰাকী ব্যক্তিয়ে দিব লাগে পাঁচ টকা দুচকীয়া বাহনখন পাৰ কৰিবৰ কাৰণে দিব লাগে বিছ টকা এয়া হৈছে প্ৰকৃত স্বৰূপ আৰু এনেধৰণে বছৰ বছৰ ধৰি চলি আছে এই বৃহত্তৰ অঞ্চলৰ ৰাইজে এখন দলঙৰ অভাৱত বাৰম্বাৰ অনুয় কৰিও জনপ্ৰতিনিধিক আচলতে কাণ কাণত সোমাবৰ কাৰণে সক্ষম নহ'লে জনপ্ৰতিনিধি এগৰাকীৰ মন গোলাবৰ কাৰণে সক্ষম নহ'লে এইয়াত যে এখন দলং লাগে আৰু যাৰ ফলত এনেধৰণে জীয়াটো ভুগিব লগা হৈছে জিৰা তিৰাং অঞ্চলত জিৰা টৰাংথপ অঞ্চলৰ বৃহত্তৰ সংখ্যক গাঁৱৰবাসীয়ে